আজি আমি দেখাবলৈ আহিছোঁ যোৰহাট পৌরসভার এখন বিশেষ বজার। যোৰহাটৰ ৰাজপথত এই বজারখন চলিবলৈ দিছে যোৰহাট পৌরসভায়, আৰু তার বিনিময়ত যোৰহাট পৌরসভায় কৰো সংগ্রহ কৰি আহিছে, যি সময়ত নিজে বহুখিনি নিয়ম প্রণয়ন করে তথা নিয়ম ভঙ্গকারীর পৰা জরিমানা সংগ্রহ করে যোৰহাট পৌরসভায়। আর সেই পৌরসভাখনে কেনে ধরনের কাণ্ড করে আছে আমি দেখাইছো, যে এই হচ্ছে যোৰহাটৰ ৰজা মৈদাম পথ। আর ৰজা মৈদাম পথত এনে ধরনের দেখাইছো যে ছাগলী বজার যোৰহাট পৌরসভায় পথর উপরতে খুলি দীর্ঘদিন ধরে এনে ধরনের এই বজারখন লিজত দিয়ে আহিছে, যে লেসিক চলাবলে দিয়ে আহিছে আর কেনে ধরনের ধন সংগ্রহ করে। মই পুনৰবাৰ কৈছোঁ পথৰ ওপৰত প্ৰথমে লক্ষ্য কৰক যে যিখন ইয়াতে ছাইনবোৰ্ড লগোৱা আছে যে ছাগলী বজাৰ যোৰহাট পৌৰসভা, আমি দেখুৱাইছোঁ যে ছাগলী বজাৰ যোৰহাট পৌৰসভা। আৰু এই বজাৰখন কিন্তু কোনো বজাৰ নহয়, এইটো হৈছে এটা ৰাজপথ, যোৰহাট নগৰৰ এটা ৰাজপথ, সেইটো হৈছে যোৰহাটৰ যি ৰজা মৈদাম পথ। আৰু কেনেধৰণৰ যান জঁট বা পথাচাৰী বা বিভিন্ন যান বাহন থকা লোকসকলৰ কেনেধৰণৰ অসুবিধা হয় আমি সেয়াও দেখুৱাইছোঁ। আৰু ইয়াত যে প্ৰতিটো ছাগলীৰ বিনিময়ত ধন সংগ্ৰহ কৰে, দাদা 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 এই ছাগলী বিকিবলৈ যে আহিছে কেইটকাকৈ লয় লেচিয়ে? লেচিয়ে কেইটকাকৈ লৈছে? এটা ছাগলী কেইটকাকৈ লয়? লেচিয়ে 35 টকা। 35 টকা? 35 টকা? 35 টকা? সপ্তাহত কেইদিন বহে? দেখুৱাইছো যে এনেধৰণে 35 টকাকৈ এটা ছাগলীৰ বিনিময়ত তেওঁলোকে সংগ্ৰহ কৰি আহিছে এই ছাগলী বজাৰখনৰ পৰা। আৰু প্ৰতিটো ছাগলীৰ বিনিময়ত দাদা লেচিয়ে কেইটকাকৈ লয় আপোনাৰ? লেচিয়ে এটা 20 টকাকৈ লয় নেকি? 20 টকাকৈ? 35 টকা লয় বুলি কৈছো যে এখন বিশেষ আজি ছাগলী বজাৰ যোৰহাট পৌরসভার অধীনত, আৰু এনেধৰণে ৰাজপথতে এই ছাগলী বজাৰখন পহুৱাই আহিছে। আৰু প্ৰতি বছৰে বেছিক এই বজাৰখন চলাবলৈ দিয়া হয়। আৰু আৰু যি সময়ত আমি দেখুৱাই গৈছোঁ যে যি সময়তে যোৰহাট পৌৰসভাই যোৰহাটৰ যান জঁট নিয়ন্ত্ৰণৰ কথা কয় বা তেনেধৰণৰ যিসকল লোকে যিসকল যোৰহাটৰ নাগৰিকে বিভিন্ন যদিহে নিয়ম ভংগ কৰে তেওঁলোকৰ ওপৰত নটিচ জাৰি কৰে, জাননী জাৰি কৰে, ব্যৱস্থা গ্ৰহণ কৰে। কিন্তু তাৰ বিপৰীতে আমি দেখুৱাইছোঁ যে যোৰহাটৰ ৰাজপথত এনেধৰণে যোৰহাট পৌৰসভাই নিজে ছাইনবোৰ্ড মাৰি দীৰ্ঘদিন ধৰি এখন বজাৰ চলাই আহিছে, য'ত নেকি মই পুনৰবাৰ কৈছোঁ যে এইটো এটা পথ যোৰহাট নগৰৰ মাজমজিয়াৰ ৰজা মৈদাম পথ। আৰু সেই ৰজা মৈদাম পথৰ ওপৰতে এনেধৰণে যোৰহাট পৌৰসভাই এই ছাগলী বজাৰখন বহুৱাইছে, আৰু ইয়াৰ বিনিময়ত প্ৰতিটো ছাগলীৰ পৰা কৰো সংগ্ৰহ কৰা হয়, অৰ্থাৎ এক বৈধ ৰূপ দিয়া হৈছে। আমি দেখুৱাই গৈছোঁ যে কেনেধৰণৰ নীতি নিয়ম দৰাচলতে যোৰহাট পৌৰসভাই মানি চলিছে, আমি সেয়া দেখুৱাই গৈছোঁ। আৰু এই ক্ষেত্ৰত এতিয়া যোৰহাট জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব, মই পুনৰবাৰ দেখুৱাইছোঁ। আৰু যদি মই কিছু নীলগৰ পৰা লং শ্বটত যদি দেখুৱাব পাৰোঁ, তেতিয়া নিজতিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে জানিব পাৰিব যে এইটো এটা ৰাজপথ, মই পুনৰবাৰ কৈছোঁ ৰজা মৈদাম পথ। পুনৰ চাওক যি ধৰণে যান বাহনসমূহ চলাচলত কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে, আৰু এনেধৰণে এই পথৰ ওপৰতে দীৰ্ঘদিন ধৰি ছাগলী বজাৰখন চলাই অহা হৈছে। আৰু যোৰহাট পৌৰসভাই নিৰ্ধাৰণ কৰি দিছে এই স্থান, আৰু ইয়াৰ পৰা তেওঁলোকে ৰাজহ সংগ্ৰহ কৰে, কৰ সংগ্ৰহ কৰে, কিন্তু কেনেধৰণে সেয়া কৰিব পাৰিছে তাক লৈও এটা ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে। দাদা কথা এটা সুধিব পাৰোঁ নেকি আপোনাক, যে এই ছাগলী বজাৰ যিখন ইয়াতে চলি আছে এইটো এটা ৰাজপথ নহয় জানো? ৰাজপথ আছে, ৰাজপথ আছে, এইটো ৰাস্তা হয়, ৰাস্তা মেইন ৰোড আছে, এইটো মেইন ৰোড আছে, পৌৰসভাই বজাৰবোৰ হৈ থৈছে, এইটোতো কোনো নিয়ম নাই, এইটো পৌৰসভাৰ মানে কি ক'ম আপোনাক, যেতিয়া ভোট ল'বলৈ হয় এইটো সময়ত চব কয়, ভোট হোৱাৰ পিছত কোনো কাৰণ নাচায়, অসুবিধা হয় হয়নে গাড়ী মটৰ অহা যোৱা গোটেই অসুবিধা হৈ আছে, চবক অহা যোৱাৰ কাৰণে আপুনি চব
এটা স্কুল আছে ইয়ার উচরে তিনটা চারটা স্কুল, স্কুলের লড়া ছালী আইব আপনার অসুবিধা হব না? হ্যাঁ, এই কোনো নিয়ম হল নাকি? কোনো নিয়ম নাই, এই আপনি যেনে কাহ এই ফটাফট উঠাব লাগে আর মানুষবিলাকের অসুবিধা চাব লাগে। আর ইয়াতে এই মানে যে কাবাডি আছে ইহতর মানে সীসার ইয়াতে কারবার চলি আছে, ইয়াতে কি সীসা গিরি থাকে, মানুষ গড়িত ঘুমাই যায়। ধন্যবাদ জানাইছো। মই পুনৰবাৰ কৈছো যে স্থানীয় লোকে যে মত প্ৰকাশ কৰিছে যে কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈ আছে, বিশেষকৈ এইটো এটা ৰাজপথতে এনেধৰণে পৌৰসভাই যোৰহাট পৌৰসভাই বজাৰ বহুৱাই থৈছে আৰু ইয়াতে যি যান জঁটৰ সৃষ্টি হয় সেয়া তাৰ প্ৰতি দৃষ্টি দিবলৈ ইয়াতে কোনো নাই। আমি পুনৰ দেখুৱাইছোঁ, বজাৰখনো পুনৰ দেখুৱাবলৈ বিচাৰিছোঁ যে বজাৰৰ নামত যোৰহাটত কেনেধৰণে প্ৰশাসন চলি আহিছে আৰু যোৰহাট পৌৰসভা কেৱল ব্যস্ত আছে ধন সংগ্ৰহ কৰাৰ, করর নামত এনেধরনের অবৈধভাবে ধন সংগ্রহ করার ব্যস্ত আছে যোৰহাট পৌরসভায়, আর নিজে নিয়ম ভঙ্গকারী জনতারপরা দাননি জারি করে জরিমনা বিহে। কিন্তু মূল প্রশ্নটা হয়েছে যে যে যোৰহাট পৌরসভা কোনে এই ক্ষেত্রে প্রশ্ন উত্থাপন করব বা ইয়ার জবাবদেহি কোনে করব আর ওপর ব্যবস্থা কোনে লব? মানে পুনর্বার দেখাই দিছো যে এয়াই হয়েছে যোৰহাট নগরের মাজমজিয়ার অবস্থা, যত নাকি একটা রাজপথের উপর বজাৰ আবন্টন দিয়া হৈছে, এখন পৌরসভায় নির্ধারণ করে দিছে এখন বজাৰ ছাগলী বজাৰ, রাজপথের উপর সেই বজাৰখন বহুয়া হৈছে, তারপর প্রতিটি ছাগলী বিনিময় যোৰহাট পৌরসভায় নির্ধারণ করে দিয়া যে লেচি আছে সেই লেচিয়ে প্রতিটি ছাগলীর পর রাজহ সংগ্রহ করে আহিছে। করর নামত এনেধরনের অবৈধভাবে ধন সংগ্রহ করার ব্যস্ত আছে যোৰহাট পৌরসভায়, আর নিজে নিয়ম ভঙ্গকারী জনতারপরা দাননি জারি করে জরিমনা বিহে। কিন্তু মূল প্রশ্নটা হয়েছে যে যে যোৰহাট পৌরসভা কোনে এই ক্ষেত্রে প্রশ্ন উত্থাপন করব বা ইয়ার জবাবদেহি কোনে করব আর ওপর ব্যবস্থা কোনে লব? মানে পুনর্বার দেখাই দিছো যে এয়াই হয়েছে যোৰহাট নগরের মাজমজিয়ার অবস্থা, যত নাকি একটা রাজপথের উপর বজাৰ আবন্টন দিয়া হয়েছে, এখন পৌরসভায় নির্ধারণ করে দিছে এখন বজাৰ ছাগলী বজাৰ, রাজপথের উপর সেই বজাৰখন বহুয়া হয়েছে, তারপর প্রতিটি ছাগলী বিনিময় যোৰহাট পৌরসভায় নির্ধারণ করে দিয়া যে লেচি আছে সেই লেচিয়ে প্রতিটি ছাগলীর পর রাজহ সংগ্রহ করে আহিছে আর এই বজারখন বহুয়াই থাকে। দাদা কথাটা শুনো সাইড করে দিলে সুবিধা হব, আপনার অসুবিধা হয়েছে নাই? আমার বহুত অসুবিধা হয়েছে, আমার যাতায়াতের কারণে অসুবিধা হয়েছে, রাস্তাটার মাজতে বজার এখন বহাইছে কারণে আমার অসুবিধা হয়েছে, তাতে ঠেক রাস্তা, টাউনের মাজেও আমি মালটনা গাড়িখন লই আহিব নোৱাৰো, সেই কারণে অকান আপনাদের ব্যবস্থা কম। রজা মৈদাম রোড হয়। ধন্যবাদ জানাইছো। আর কেনধরনে পথাচারী বা বিভিন্ন লোকের অসুবিধা হয়েছে সেই কথা জানিবলে দিছে, কিন্তু মই পুনৰবাৰ কৈছো যে অবৈধভাৱে যোৰহাট পৌৰসভায় এনেধৰণে ৰাজপথত বজাৰ বহুৱাই ধন সংগ্ৰহ কৰি আহিছে আৰু যোৰহাট পৌৰসভাই ইয়াৰ উত্তৰ দিব লাগিব। মই পুনৰ দেখুৱাইছো যে যোৰহাটত দৰাচলতে যোৰহাটৰ নগৰ অঞ্চলত যোৰহাট পৌৰসভাৰ নেতৃত্বত এনেধৰণে বহুখিনি অবৈধ কাৰবাৰ চলি আহিছে আৰু এতিয়া যোৰহাট জিলা প্ৰশাসনে এই ক্ষেত্ৰত কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।